নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম যাক আমি প্ৰেজেন্ট ফৰ্ম বুলি কওঁ ভাৰ্বৰ সেকেন্ড ফৰ্ম যাক আমি পাষ্ট ফৰ্ম বুলি কওঁ আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম যাক আমি পাষ্ট পাৰ্টিসিপল ফৰ্ম বুলিও কওঁ ভাৰ্বৰ এই তিনিওটা ফৰ্মছৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম প্ৰথমটো ভাৰ্বে হৈছে মেক মেক মানে বনোৱা মেকৰ সেকেন্ড ফৰ্ম বা V2 বা পাষ্ট টেন্স হৈছে মেড আৰু থাৰ্ড ফৰ্ম বা পাষ্ট পাৰ্টিসিপল ফৰ্ম বা V3 হৈছে মেড পৰৱৰ্তী ভাৰ্বটো হৈছে শুনা শুনা মানে লিসেন লিসেনৰ সেকেন্ড ফৰ্ম বা পাষ্ট টেন্স হৈছে লিসেন্ড আৰু থাৰ্ড ফৰ্ম বা পাষ্ট পাৰ্টিসিপল ফৰ্ম বা V3 হৈছে লিসেন্ড ভুল কৰা মিস্টেক মিস্টুক মিস্টেকেন খোলা ওপেন opened opened পৰৱৰ্তী ভাৰ্বটো হৈছে আদেশ দিয়া order ordered ordered কোৱা tell told told শিকোৱা teach taught taught পৰৱৰ্তী ভাৰ্বটো হৈছে দলিওৱা throw threw thrown খন্দা dig dug dug ঘৃণা কৰা hate hated hated next ভাৰ্বটো হৈছে কল্পনা কৰা imagine imagined imagined বন্ধু-বান্ধৱীসকল যদি তোমালোকে এই ভিডিঅ'টো এটা লাইক কৰা নাই তেনেহলে এতিয়াই এই ভিডিঅ'টো এটা লাইক কৰি দিয়া কাৰণ তোমালোকৰ এটা লাইকে মোক নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰে আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে এতিয়াই এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা কাৰণ আগন্তুক আহিবলগীয়া ভিডিঅ'বিলাক খুবেই গুৰুত্বপূৰ্ণ হ'ব পৰৱৰ্তী ভাৰ্বটো হৈছে begin begin মানে আৰম্ভ কৰা বিগিনৰ সেকেন্ড ফৰ্ম বা পাষ্ট টেন্স হৈছে began আৰু থাৰ্ড ফৰ্ম বা পাষ্ট পাৰ্টিসিপল ফৰ্ম হৈছে began কিনা buy bought bought নিৰ্মাণ কৰা build built built বন্ধ কৰা close closed closed কন্দা cry cried cried পৰৱৰ্তী ভাৰ্বটো হৈছে গণনা কৰা count counted counted পৰিষ্কাৰ কৰা clean cleaned cleaned কৰা do did done সোধা ask asked asked পৰা fall fell fallen অনা bring brought brought প্ৰশংসা কৰা admire admired admired ধাৰ লোৱা borrow borrowed borrowed next ভাৰ্বটো হৈছে কামুৰা bite beat beaten সহায় কৰা help helped helped অপমান কৰা insult insulted insulted জনা know knew known লুকুৱা hide hid hidden বিভাজন কৰা divide divided divided অধ্যয়ন কৰা study studied studied বন্ধু-বান্ধৱীসকল আজিলৈ